নমস্কাৰ, মোৰ নাম অপৰ্ণা দেৱী। মই অসম জাতীয় বিদ্যালয়ৰ এগৰাকী শিক্ষয়িত্ৰী। আজি মই ভাষা শ্ৰেণী শিকণৰ বিষয়বস্তু আৰু আহিলা সঁজুলি সম্পৰ্কে কিছু কথা আপোনালোকক ক'ব বিচাৰিছোঁ। আমাৰ চৌপাশৰ প্ৰতিটো বস্তুৱেই শিক্ষণৰ এটা আহিলা। আমাৰ চৌপাশে পৰি থকা প্ৰত্যেকটো বস্তুৰ পৰা আমি কিছু নহয় কিছু কথা শিকিব পাৰোঁ। প্ৰায়বোৰ দৃশ্যমান অৰ্থাৎ দেখা পোৱা বস্তুবোৰেই হৈছে আহিলা। অৰ্থাৎ আহিলা হ'ব লাগিলে বস্তুবোৰ দেখা পোৱা হ'বই লাগিব। একেবাৰে দেখা নোপোৱা বস্তুক আমি কেতিয়াও আহিলা হিচাপে ব্যৱহাৰ কৰিব নোৱাৰোঁ। আজিৰ পৰা কিছু বছৰ আগতে ৰেডিঅ', দূৰদৰ্শন এইবিলাক আছিল শিক্ষণৰ এক গুৰুত্বপূৰ্ণ আহিলা। তাৰ লগত টেপ ৰেকৰ্ডাৰটো আছিলে। কিন্তু বৰ্তমান ইণ্টাৰনেটৰ যুগত তাৰ লগত আৰু বহুত শিক্ষণ সঁজুলিৰ সংযোগ হ'ল। ৰেডিঅ', টেলিভিশ্যন, টেপ ৰেকৰ্ডাৰৰ লগতে আজিকালি এতিয়া দূৰদৰ্শন, ইণ্টাৰনেট, ৱেবছাইট, নেটৱৰ্ক এইবিলাকে শিক্ষণ সঁজুলি হিচাপে আমি ব্যৱহাৰ কৰিব পৰা হৈছোঁ। আপোনালোকে জানেই যে এতিয়া গুগল এগৰাকী ডাঙৰ প্ৰফেচাৰ, অধ্যাপক। আমি যিকোনো কথা গুগলত চাই তৎমুহূৰ্ততে আমি সেই সম্পৰ্কে জানিব পাৰোঁ। শিক্ষণৰ বাবে আচলতে কিছুমান ভাষা শিক্ষণৰ ক্ষেত্ৰত মই কৈছোঁ যে ভাষা শিক্ষণ বা শিক্ষণৰ ক্ষেত্ৰত কিছুমান আহিলাৰ প্ৰয়োজন হয়, যিবোৰ আহিলা অবিহনে আমি ভাষা শিকাৰ ক্ষেত্ৰত কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আৰু যিবোৰ আমি শিক্ষণৰ কাৰণে ব্যৱহাৰ কৰোঁ সেইবিলাকক শিক্ষণ সঁজুলি বুলি কোৱা হয়, ইংৰাজীত কোৱা হয় টিচিং এইড। একোখন বিদ্যালয়ৰ বাবে কিছুমান শিক্ষণ সঁজুলি দৰকাৰ হয়েই। অৰ্থাৎ একোখন বিদ্যালয়ত কিছুমান শিক্ষণ সঁজুলি নহ'লেই নচলে। আৰু সেই শিক্ষণ সঁজুলি বা সা সুবিধাবিলাকে এখন বিদ্যালয়ৰ শিক্ষণ প্ৰক্ৰিয়াৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰে। উপযুক্ত সা সুবিধা যেতিয়া থাকে, সেই উপযুক্ত সা সুবিধাই শিক্ষণ প্ৰণালী সহজ কৰি তোলে। বিদ্যালয়ত থাকিব লগা জৰুৰী কিছুমান সা সুবিধাৰ কথা আমি প্ৰথমে উল্লেখ কৰিব বিচাৰিছোঁ। প্ৰথমেই জৰুৰী বিবেচিত কিছুমান সা সুবিধা হ'ল চকী, মেজ, ব্লেকবোৰ্ড, খোৱা পানীৰ ব্যৱস্থা, পোহৰৰ ব্যৱস্থা, শৌচালয়, প্ৰস্ৰাৱগাৰ, খেলৰ সামগ্ৰী, পুথিভঁৰাল ইত্যাদি। সেইবোৰৰ উপৰিও কিছুমান আৰু বেলেগ শিক্ষণ সঁজুলিও একো একোখন বিদ্যালয়ত থকাটো অতি প্ৰয়োজন। আপোনালোক আমি সকলোৱে বিশ্বাস কৰোঁ যে এগৰাকী শিক্ষকেই এটা খুব সুন্দৰ শিক্ষণ সঁজুলি। এগৰাকী শিক্ষক নিজেই এটা শিক্ষণ সঁজুলি, যাৰ কাৰণে ছাত্ৰ ছাত্ৰীয়ে শ্ৰেণীকোঠাত শিক্ষকৰ মুখেৰে নিৰ্গত হোৱা শব্দবোৰ হৃদয়ংগম কৰি এটা পাঠ বুজাত সহায় হয়। যি শিক্ষকে খুব সুন্দৰকৈ কথাবোৰ ক'ব পাৰে সেই শিক্ষকে ভাল ধৰণে বুজাই দিব পাৰে বুলি আমি সকলোৱে জানো। শিক্ষণ সঁজুলিয়ে ছাত্ৰ ছাত্ৰীৰ মনত প্ৰত্যক্ষ আবেদন আনিব পাৰে বা প্ৰত্যক্ষ আবেদন সৃষ্টি কৰে, কিছুমান ধাৰণা সম্পূৰ্ণ কৰিব। হয়তো শিক্ষকে কোৱা কথাবোৰ তেওঁ বুজি পোৱা নাই, কিন্তু শিক্ষণ সঁজুলি, এতিয়া ধৰক উদাহৰণস্বৰূপে মই গোলকৰ কথা ক'ব পাৰোঁ, গ্ল'ব, যে আমি যদি ভূগোলৰ শ্ৰেণীত, সমাজ বিজ্ঞানৰ শ্ৰেণীত পৃথিৱীখনৰ আৰ্হি গোলকটো লৈ সাগৰ মহাসাগৰবোৰ তেওঁলোকক তাত দেখুৱাওঁ, তেতিয়া তেওঁলোকৰ মনত এক ধৰণৰ ক্ৰিয়া কৰিব। ঠাইবোৰৰ দূৰত্ব আমি যদি দেখুৱাব পাৰোঁ, তেতিয়াহ'লে সেয়াও তেওঁলোকৰ মনত এক স্থায়ী প্ৰভাৱ পেলাব। তেওঁলোকে কিছুমান শিক্ষণ সঁজুলিৰ জৰিয়তে বাস্তৱ অভিজ্ঞতা লাভ কৰে, যিবোৰ হয়তো তেওঁলোকে পাঠ্যপুথিৰ পাঠৰ মাজত আবদ্ধ থকা কথাবোৰ তেওঁলোকে পাঠ্যক্ৰম হিচাপেই হয়তো পঢ়ি আহিছিলে। কিন্তু যেতিয়া শিক্ষণ সঁজুলিৰ জৰিয়তে সেইবোৰ তেওঁলোকে দেখা পালে, তেওঁলোকে নিজৰ চকুৰে দেখা পালে, তেতিয়া তেওঁলোকে সেইবোৰ, সেই সঁজুলিবোৰ সম্পৰ্কে, সেই আহিলাবোৰ সম্পৰ্কে তেওঁলোকে এটা বাস্তৱ অভিজ্ঞতা লাভ কৰিব। তেওঁলোকে শিক্ষণ সঁজুলিৰ ব্যৱহাৰ যেতিয়া শিক্ষকে কৰা দেখিব, তেতিয়া ছাত্ৰ ছাত্ৰীৰ
অধ্যয়নৰ প্ৰতি আকৰ্ষণ বাঢ়িব। তেওঁলোকৰ মনত নিজস্ব ৰুচি অভিৰুচিৰ সৃষ্টি হ'ব আৰু সেই শিক্ষণ সঁজুলিবোৰে সময়ে সময়ে যেতিয়া আমি ব্যৱহাৰ কৰোঁ সেই শিক্ষণ সঁজুলিবোৰ, তেতিয়া আমাৰ পাঠদানো, আমাৰ মানে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ পাঠদান অতি আকৰ্ষণীয় হ'ব। শ্ৰেণীকোঠালৈ আমি যেতিয়া সোমাই যাওঁ আমাৰ হাতত দুবিধ শিক্ষণ সঁজুলি আচলতে লগত যাবই লাগে। প্ৰথমবিধ হ'ল চকমাটি আৰু দ্বিতীয়বিধ হ'ল এটা ডাষ্টাৰ। সেই দুটা শিক্ষণ সঁজুলি এগৰাকী শিক্ষকৰ সদায় শ্ৰেণীকোঠাত লগত থাকিবলগীয়া দুটা প্ৰয়োজনীয় শিক্ষণ সঁজুলি। কাৰণ আমি জানোৱেই যে শ্ৰেণীকোঠাত এখন ব্লেকবোৰ্ড থাকেই, গতিকে আমি ব্লেকবোৰ্ডত চক মাটিৰে যেতিয়া লিখি দিওঁ আজি আমি কি পাঠ আলোচনা কৰিম, তেতিয়া ছাত্ৰ ছাত্ৰীয়ে সেই ব্লেকবোৰ্ডৰ ফালে মন দিব আৰু তেওঁলোকে কি পাঠনো পঢ়াব সেই সম্পৰ্কে এটা সম্যক ধাৰণা তেওঁলোকে নিজাববীয়াকৈ কৰি ল'ব পাৰে। আৰু ব্লেকবোৰ্ডৰ ক্ষেত্ৰত এটা কথা আমি জানিব লাগিব যে ব্লেকবোৰ্ডখন এখন শিক্ষণ সঁজুলি, এটা শিক্ষণ সঁজুলি, গতিকে সেই ব্লেকবোৰ্ডখন পৰিষ্কাৰকৈ ৰখাটো আমাৰ কাৰণে, অৰ্থাৎ আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে এটা কৰ্তব্য। আমি নিজে ব্লেকবোৰ্ডখন ব্যৱহাৰ কৰাৰ পিছত সেই ব্লেকবোৰ্ডখন সদায় মোহাৰি থৈ আহিব লাগে। সেইটোৱে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ এটা উদাহৰণ হোৱাৰ লগতে পিছৰগৰাকী শিক্ষকৰ কাৰণে সুবিধাজনক হয়। গতিকে শিক্ষণ সঁজুলিৰ ব্যৱহাৰো আমি সেই ক্ষেত্ৰত, ব্যৱহাৰৰ ক্ষেত্ৰতো আমি নিশ্চিত হ'ব লাগে। শ্ৰেণীকোঠাৰ শিক্ষণীয় সঁজুলিবোৰ চক ডাষ্টাৰৰ কথা মই ক'লোৱেই, তাৰ লগত আমি ক'ব পাৰোঁ মানচিত্ৰ, ৰেখাচিত্ৰ, গোলক, তাৰপিছত আপুনি ক'ব পাৰে ছবি, অনুকৃতি ইত্যাদি। আৰু সেইবোৰ, সেই শিক্ষণ সঁজুলিবোৰ সাধাৰণভাৱে উপলব্ধ কিছুমান শিক্ষণ সঁজুলি, একেবাৰে সাধাৰণভাৱে, কাৰণ এখন বিদ্যালয়ত চকমাটি থাকিবই, ডাষ্টাৰ এটা থাকিবই, ব্লেকবোৰ্ড এখন থাকিবই। আৰু সেইকাৰণে আমি কৈছোঁ যে সাধাৰণভাৱে উপলব্ধ সেই শিক্ষণ সামগ্ৰীবোৰ, যদিও সাধাৰণভাৱে উপলব্ধ, যদিও সাধাৰণ, কিন্তু সেইবোৰৰ কামবোৰ কিন্তু অসাধাৰণ। সেই চকমাটি, ডাষ্টাৰ বা ব্লেকবোৰ্ডখন নোহোৱাকৈ আমি ভাষা শিকাৰ ক্ষেত্ৰত এখোজো আগবাঢ়িব নোৱাৰোঁ। সেইবোৰৰ বাদেও, অৰ্থাৎ চক ডাষ্টাৰ মানচিত্ৰ আদিৰ বাদেও আৰু কিছুমান শিক্ষণ সঁজুলি আছে, সেইবোৰ হ'ল চিত্ৰ দৰ্শন অৰ্থাৎ প্ৰজেক্টৰ, কাৰ্টুন, যাদুব্যাপ্তি, চিত্ৰ বিস্তাৰৰ যন্ত্ৰ, তাৰপিছত আপোনাৰ নক্সা, নমুনা, বাতৰি কাকত, সাময়িকভাৱে দেখুওৱা কিছুমান সংবাদ, বাতৰি বোৰ্ড, ঘোষণা বোৰ্ড ইত্যাদি। শেষৰ পৰা আহিছোঁ ঘোষণা বোৰ্ডৰ পৰা, যে যিকোনো ঘোষণা যে ভাষা এটা শিকাৰ কাৰণে আমি কিছুমান ঘোষণা বিদ্যালয়ত ঘোষণা বোৰ্ডৰ ব্যৱস্থা কৰিব লাগে আৰু সেই ঘোষণা বোৰ্ডৰ জৰিয়তে আমি কিছুমান সাহিত্য বিষয়ক কিছুমান নিত্য নতুন কথা আমি সেই ঘোষণা বোৰ্ডবিলাকত আমি আঁৰি থ'ব পাৰোঁ। সেইটো এটা অতি গুৰুত্বপূৰ্ণ শিক্ষণ সঁজুলি হয়। নক্সাৰ জৰিয়তে আমি কিছুমান কথা ছাত্ৰ ছাত্ৰীক বুজাব পাৰোঁ অকল নক্সাৰ জৰিয়তে। ভাষা শিকাৰ ক্ষেত্ৰত বুলি নহয়, বিভিন্ন বিষয় শিকাৰ ক্ষেত্ৰত নক্সা, মানচিত্ৰ এইবিলাকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এতিয়া ধৰক শংকৰদেৱৰ জন্ম ক'ত হৈছিল, আমি এখন ভূচিত্ৰাৱলী লৈ সেই জিলাখন যিখন জিলাত শংকৰদেৱে জন্মগ্ৰহণ কৰিছিল আমি ছাত্ৰ ছাত্ৰীক দেখুৱাই দিব পাৰোঁ। আৰু সেই জিলাখন দেখুওৱাৰ লগে লগে আওপকীয়াভাৱে তেওঁলোকে আৰু কিছু কথা গম পাই গ'ল, সেই জিলাখনৰ কাষৰ জিলা কোনখন সেই কথাটো তেওঁ গম পালে, সেই জিলাখনত আৰু কি আছে, তাত ৰেলপথ আছেনে, বিমানঘাটি আছে, সেই কথাও গম পালে। সেই ধৰণৰ কিছুমান কথা তেওঁলোকক আমি এটা নিৰ্দিষ্ট কথা জনোৱাৰ মাধ্যমেৰে আৰু কিছুমান কথা তেওঁলোকক কি কৰিব পাৰোঁ, অৱগত কৰাব পাৰোঁ। বাতৰি কাকতে
এক উপযুক্ত শিক্ষণ সঁজুলিৰ ভূমিকা গ্ৰহণ কৰি আহিছে। বাতৰি কাকত নপঢ়া ল'ৰা ছোৱালী অৰ্থাৎ ছাত্ৰ ছাত্ৰীয়ে সমসাময়িক ঘটনা প্ৰবাহৰ বিষয়ে একোৱেই নাজানে। গতিকে বাতৰি কাকত তেওঁলোকক নিয়মিতভাৱে পঢ়োৱাৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰিব লাগিব আৰু এই ক্ষেত্ৰত আমি অভিভাৱকৰ সহায় সহযোগ কামনা কৰিব লাগিব, সহায় সহযোগ আশা কৰিব লাগিব আৰু সহায় সহযোগ বিচাৰিব লাগিব। কাৰণ সকলো বিদ্যালয়ত সকলো সময়তে বাতৰি কাকত উপলব্ধ নহ'ব পাৰে, কিন্তু সেই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ অভিভাৱকে ঘৰত নিজাববীয়াকৈ এখন বাতৰি কাকত অন্ততঃ এখন বাতৰি কাকত তেওঁলোকক যোগান ধৰিব পাৰে অৰ্থাৎ ছাত্ৰ ছাত্ৰীক যোগান ধৰিব পাৰে আৰু সেই বাতৰি কাকতে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীক ভাষা শিকাৰ ক্ষেত্ৰতো এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। শিক্ষণ শিকণ সঁজুলিয়ে আমাকনো কেনেকৈ সহায় কৰে? এতিয়া কথা হ'ল যে শিক্ষণ শিকণ সঁজুলিয়ে ভাষা শিকাৰ ক্ষেত্ৰতনো কেনেদৰে সহায় কৰে? ভাষা শিকাৰ ক্ষেত্ৰত সকলো ধৰণৰ ছাত্ৰ ছাত্ৰীকে শিক্ষণ শিকণ সঁজুলিয়ে সহায় কৰে যদিও সকলো কথা বুজাত সকলো বিষয়ৰ সকলো কথা বুজাত শিক্ষণ শিকণ প্ৰণালীয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। শিক্ষণ শিকণ সঁজুলিৰ সহায়ত ছাত্ৰ ছাত্ৰীৰ বুদ্ধিৰ বিকাশ হয়। তেওঁলোকৰ বুদ্ধিৰ বিকাশ হোৱাটো অতি জৰুৰী। সকলো ছাত্ৰীয়ে বুদ্ধিদীপ্ত, কিন্তু তেওঁলোকৰ সেই বুদ্ধিদীপ্ততা বিকাশ কৰোৱাৰ কাৰণে আমি কি কৰিছোঁ সেইটো খুব জৰুৰী কথা। তেওঁলোকৰ চিন্তা শক্তিৰ বিকাশ কৰোৱাৰ ক্ষেত্ৰতো আমি শিক্ষণ শিকণ প্ৰণালীৰ সহায় ল'ব লাগিবই। ভাষা শিকাৰ ক্ষেত্ৰত বা ভাষা সাহিত্যৰ শিক্ষাদানত শিক্ষণ সঁজুলিৰ কি ব্যৱহাৰ আৰু তাৰ কাৰ্য আমি সেয়া নিশ্চয়কৈ জানিব লাগিব। এটা ভাষা শিকোৱা একেবাৰে সহজ কথা নহয়। এতিয়া শিশুৱে শিকে বুলি কওঁতে আমি কি কথা ক'ব লাগিব? যে এটি শিশুৱে জন্ম লাভ কৰিয়েই যিটো ভাষাৰ মাত কথা শিকে তেওঁলোকে সেই ভাষাটো সহজে আয়ত্ত কৰি লয় আৰু সেই ভাষাটোত এক ধৰণৰ বুৎপত্তি লাভ কৰে। কিন্তু মাত্ৰ এটা ভাষা জানিলেই জানো তেওঁ আগবাঢ়ি যাব পাৰিব বৰ্তমান যুগত? সেই ক্ষেত্ৰত আমি যিকোনো ভাষা শিক্ষণ শিকণৰ ক্ষেত্ৰত শিক্ষণ সঁজুলি কিছুমানৰ ব্যৱহাৰ কৰিব লাগিব আৰু সেই শিক্ষণ শিকণ সঁজুলিয়ে বিভিন্ন ভাষা ছাত্ৰ ছাত্ৰীয়ে আয়ত্ত কৰাৰ ক্ষেত্ৰত এক ইতিবাচক ভূমিকা গ্ৰহণ কৰিব। ভাষা শিকাৰ ক্ষেত্ৰত ব্লেকবোৰ্ডৰ ব্যৱহাৰ নিশ্চিতভাৱে কৰিব লাগিব আৰু ব্লেকবোৰ্ড বুলি ক'লে আমি জানিম চকমাটি ব্যৱহাৰ কৰিব লাগিব আৰু চকমাটিৰ জৰিয়তে শিক্ষাদান কৰিব পাৰিব লাগিব। বানান উচ্চাৰণ ব্যাকৰণ আদিত আমি লেখা চিত্ৰ ব্যৱহাৰ কৰিলে পাঠদান কি হ'ব? আকৰ্ষণীয় হ'ব। ঠিক সেইদৰে ঐতিহাসিক বা ভৌগোলিক কোনো কথা বুজাবৰ কাৰণে বা জনাবৰ কাৰণে আমাক মানচিত্ৰৰ ব্যৱহাৰ অপৰিহাৰ্য। ভৌগোলিক ঐতিহাসিক যিকোনো ঘটনাৰ ক্ষেত্ৰত মানচিত্ৰ এক অপৰিহাৰ্য অংগ। দেৱাল আলোচনী, ৱাল মেগাজিন বুলি যাক ইংৰাজীত কোৱা হয়, দেৱাল আলোচনীৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ সাহিত্য অনুৰাগ, তেওঁলোকৰ সাহিত্যৰ প্ৰতি যি অনুৰাগ আৰু তেওঁলোকৰ যি সৃজনীশীলতা, সেই সৃজনীশীলতা সৃষ্টিৰ ক্ষেত্ৰত দেৱাল আলোচনীয়ে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। গতিকে দেৱাল আলোচনী প্ৰস্তুত কৰাৰ ক্ষেত্ৰত আমি প্ৰত্যেকখন বিদ্যালয়ে সাজু হ'বৰ হ'ল। যিবোৰ বিদ্যালয়ত এতিয়াও দেৱাল আলোচনীৰ প্ৰচলন নাই, সেই বিদ্যালয়বোৰত যদি ভাষা শিকাৰ ক্ষেত্ৰত তেওঁলোকে কিবা পথ অৱলম্বন কৰিব বিচাৰিছে তেতিয়াহ'লে আমি ক'ব খোজোঁ যে পুথিভঁৰাল যি ধৰণৰ এক অপৰিহাৰ্য অংগ ভাষা শিকাৰ ক্ষেত্ৰত, ঠিক সেইদৰে দেৱাল আলোচনীও এক অপৰিহাৰ্য অংগ বুলি বিবেচিত হৈছে। পুথিভঁৰালৰ গল্প, উপন্যাস, নাটক, কাব্য, জীৱনী, সাধু আদিৰ বিভিন্ন ধৰণৰ অধ্যয়নৰ যোগেদি ছাত্ৰ ছাত্ৰীৰ সাহিত্য অনুৰাগ আৰু ভাষা ব্যৱহাৰৰ দক্ষতা বৃদ্ধি পায়। তেওঁলোকৰ ভাষাৰ প্ৰতি যি অনুৰাগ, সেই অনুৰাগটো বৃদ্ধি পায়, তাৰ লগতে দক্ষতা বৃদ্ধি পায়। আমি বিদ্যালয়সমূহত আৰু কিছুমান ব্যৱস্থা কৰিব পাৰোঁ, যেনেকৈ সাহিত্য চক্ৰ, সাহিত্য আলোচনা সভা আদিৰ আমি ব্যৱস্থা কৰিব পাৰোঁ।
আৰু সেইবোৰ ভাষা শিক্ষাৰ কাৰণে পৰিপূৰক। বিদ্যালয়ৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীক ভাষা শিকাত সহায় কৰিব পাৰোঁ। ঠিক সেইদৰে বিদ্যালয়ত যদি আমি তৰ্ক সভা অনুষ্ঠিত কৰোঁ, আকস্মিক বক্তৃতা অনুষ্ঠিত কৰোঁ বা বক্তৃতা প্ৰতিযোগিতা, কোনো এটা বিষয় দি যদি এটা বক্তৃতা অনুষ্ঠিত কৰোঁ আৰু সেই ক্ষেত্ৰত যদি আমি ছাত্ৰ ছাত্ৰীসকলক জড়িত কৰোঁ, তেওঁলোকে শুনিও কিছুমান ভাষা আয়ত্ত কৰিব পাৰিব বা তেওঁলোকে কিছুমান শব্দ, ভাষা বুলি ক'লে কি আচলতে, কিছুমান শব্দ তাৰ লগত ব্যাকৰণ, সেই সকলোবিলাক লগ লাগি এটা ভাষা হৈছে। গতিকে ভাষা শিকিবৰ কাৰণে আমি শব্দ কিছুমান জানিবই লাগিব, বাক্য জানিব লাগিব, তাৰ লগত ব্যাকৰণ লাগিবই। সেই সকলোবিলাক কথা অকল যে আমি কিতাপৰ পাততেই পাম সেই কথা বা কিতাপৰ পাত্ৰকেই আশা কৰি থাকিম, পাঠ্যপুথিকেই আশা কৰি থাকিম, সেই কথা আচলতে নহয়। আমি তাৰ লগতে আৰু কিছুমান কথা, তাৰ আনুষংগিক কিছুমান কথাক আমি আগুৱাই লৈ যাব লাগিব। মই উল্লেখ কৰা ধৰণে যে বিদ্যালয়ত পুথিভঁৰালৰ ব্যৱস্থা লাগিব, দেৱাল আলোচনীৰ ব্যৱস্থা লাগিব, বিদ্যালয়ত তৰ্ক সভাৰ ব্যৱস্থা লাগিব, বক্তৃতা ব্যৱস্থা লাগিব, আকস্মিক বক্তৃতা, বক্তৃতা, কুইজ, এই সকলোবোৰৰ ব্যৱস্থা লাগিব। আৰু তেতিয়া নিশ্চয় এটা ভাষা শিকাৰ ক্ষেত্ৰত বহুখিনি সহায়ক হ'ব। কাৰ সহায়ক হ'ব? ছাত্ৰ ছাত্ৰীসকলৰ। শিক্ষণ সঁজুলিবোৰনো আমি কেনেকৈ ব্যৱহাৰ কৰিম? এটা সঁজুলি বা এটা আহিলা অকল প্ৰদৰ্শন কৰিলেই সেইটো ব্যৱহাৰ কৰা বুলি আমি কেতিয়াও ক'ব নোৱাৰোঁ। যে সহজে উপলব্ধ সঁজুলিবোৰ আমি সাধাৰণতে শিক্ষণ সঁজুলি হিচাপে ব্যৱহাৰ কৰিব লাগে। যিবোৰ বস্তু প্ৰকৃতিত মুক্তভাৱে পোৱা যায় সেইবোৰ আমি ল'ব পাৰোঁ। ঠিক সেইদৰে মুক্তভাৱে নাপালেও কিছুমান এনেকুৱা বস্তু আছে যিবোৰ বস্তু সহজে আমি বিচাৰি পাওঁ, সেইবোৰ বস্তু আমি শিক্ষণ শিকণৰ কাৰণে বা শিক্ষণ সঁজুলি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। তাৰপিছৰ পৰ্যায়টো হ'ল যে এটা এটাকৈ বস্তুবোৰ ব্যৱহাৰ কৰিব লাগে। একেলগে বহুত শিক্ষণ সঁজুলি দেখুৱাই দিলে ছাত্ৰ ছাত্ৰীৰ কি হ'ব, তেওঁলোকে কথাবোৰ ধৰিব নোৱাৰিব। গতিকে এটা এটাকৈ শিক্ষণ সঁজুলিবোৰ ছাত্ৰ ছাত্ৰীৰ আগত প্ৰদৰ্শন কৰিব লাগিব, বুজাব লাগিব। একেলগে কেইবাটাও আমি ব্যৱহাৰ কৰিব কেতিয়াও নালাগে। সঠিকভাৱে সঁজুলিবোৰ ব্যৱহাৰ কৰিব লাগিব। আমি ব্যৱহাৰ কৰা সঁজুলি এটা সঠিকভাৱে ব্যৱহাৰ কৰিলেহে ছাত্ৰ ছাত্ৰীয়ে সঠিকভাৱে বুজি পাব, সঠিকভাৱে তাৰ ব্যৱহাৰটো গম পাব। সঁজুলিবোৰ প্ৰদৰ্শন কৰিয়েই আমি শিক্ষা দিছোঁ বুলি ভাবিব কেতিয়াও নালাগিব। সেইবোৰ বাৰে বাৰে ব্যৱহাৰ কৰি দেখুৱাব লাগিব, সেইবোৰৰ ব্যৱহাৰবোৰ আমি দেখুৱাব লাগিব। এতিয়া সেই শিক্ষণ সঁজুলিবোৰ ব্যৱহাৰৰ ক্ষেত্ৰত আমি কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগিব, কাৰণ যিকোনো এটা সামগ্ৰীক আমি শিক্ষণ সঁজুলি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ নিজস্ব চিন্তা চৰ্চাৰে, আমাৰ নিজস্ব চিন্তা শক্তিৰে, তাৰ লগতে আমাৰ নিজৰ চিন্তাশীল মনোভাৱেৰে যিকোনো এটা সঁজুলিক শিক্ষণ সঁজুলিলৈ আমি নিশ্চয়কৈ ৰূপান্তৰিত কৰিব পাৰোঁ, কাৰণ আমি একো একোজন শিক্ষক। শিক্ষকৰ উদ্ভাৱনী শক্তি আৰু সৃজনীশীল শক্তিয়ে বহুত ছাত্ৰ ছাত্ৰীক কি কৰিব পাৰে, সঠিক পথৰ নিৰ্দেশনা দিব পাৰে। কিন্তু এই ক্ষেত্ৰত আমি সাৱধান হ'ব লাগিব, সেই শিক্ষণ সঁজুলিটো কিমান দূৰ ব্যৱহাৰ কৰাটো আমাৰ কাৰণে সমীচীন হৈছে। আমি সেই ক্ষেত্ৰত কি কৰিব লাগিব, যে উদ্দেশ্য পূৰণ কৰিব পৰা সঁজুলি হ'ব লাগিব। আমি যি সামগ্ৰী ব্যৱহাৰ কৰোঁ সেই সামগ্ৰীবোৰে এটা নিৰ্দিষ্ট উদ্দেশ্য পূৰণ কৰিব পাৰিব লাগিব। বিভিন্ন উদ্দেশ্যৰ বাবে ব্যৱহৃত সঁজুলি হ'ব লাগিব। বিভিন্ন উদ্দেশ্যৰ কাৰণে ব্যৱহাৰ কৰিব পৰা এটা সঁজুলি ব্যৱহাৰ, ধৰক সেই সঁজুলিটোৱে বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণে আমাৰ অভাৱ পূৰণ কৰিব পৰা এটা সঁজুলি হ'লে সেই সঁজুলিটো এটা উপযুক্ত শিক্ষণ সঁজুলি হিচাপে বিবেচিত হ'ব। ছাত্ৰ শিক্ষক উভয়ে জড়িত হৈ পেলাই আমি শিক্ষণ সঁজুলি নিৰ্বাচন কৰিব পাৰিব লাগিব, ছাত্ৰ শিক্ষক উভয়ে। আৰু সহজে উপলব্ধ হোৱাৰ কথা মই ক'লোৱেই, যিকোনো বিষয়ৰ কিতাপ ভাল শিক্ষণ সঁজুলি, একোখন কিতাপ ভাল শিক্ষণ সঁজুলি, বিজ্ঞান, গণিত আৰু সমাজ বিজ্ঞানৰ কিতাপো ভাষা শিকাৰ বাবে জৰুৰী। অকল যে ভাষাৰ কিতাপেই ভাষা শিকাব তেনেকুৱা কেতিয়াও নহয়। শিশুক দিয়া যিকোনো ধৰণৰ প্ৰকল্প, প্ৰজেক্ট, সেই প্ৰকল্প আঁচনিয়ে ভাষা শিকণৰ বাবে উপযুক্ত উপায়। সেইকাৰণে বিদ্যালয়সমূহত প্ৰকল্পৰ ব্যৱস্থা কৰিব লাগে ভাষা শিকাৰ ক্ষেত্ৰতো। গতিকে সকলো সামগ্ৰীকে সুবিধা অনুযায়ী আমি শিক্ষণ সঁজুলি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। আমাৰ প্ৰবল ইচ্ছা শক্তি আৰু উদ্ভাৱনী শক্তিয়ে
সেয়া সকলো সম্ভৱ কৰি তুলিব পাৰে। আহক আমি সকলোৱে মিলি ভাষা শিকাৰ এটা উপযুক্ত পৰিৱেশ আমাৰ বিদ্যালয়বোৰত আমি গঢ়ি তোলোঁ। ধন্যবাদ।